আজিৰ এই ভিডিঅ'টোত যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এইচ অৰ্থাৎ ক্লাছ টুৱেলভ পাছ কৰিছে আৰু তেওঁলোকৰ এটাও কনফিউজন হৈ আছে কিয়নো প্ৰজ্ঞান ভাৰতীৰ স্কুটিলৈ কিয়নো কিমান পাৰ্চেণ্টেজত প্ৰজ্ঞান ভাৰতীৰ স্কুটিটো দিয়া হ'ব কনফিউজন হৈ আছে কিয়নো ইউটিউব ফেচবুক নানান ধৰণৰ অফিচিয়েল চাইডত তোমালোকে নানান ধৰণৰ ভিডিঅ' নানান ধৰণৰ নটিফিকেশ্যন পাই আছা সেইবাবে তোমালোকৰ বহুতো কনফিউজন হৈছে কিমান পাৰ্চেণ্টেজত স্কুটীখন দিয়া হ'ব সেইবাবে আজি যদি তোমালোকে এই ভিডিঅ'টো অ'পেন কৰিছে তেন্তে এই ভিডিঅ'টো একদম সঠিক ভিডিঅ' তোমালোকে অলপো ভিডিঅ'টো স্কিপ নকৰোঁ বা স্কিপ কৰিলে বুজি নাপাবা এই ভিডিঅ'টো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰে ডাইৰেক্ট জনাইছে যে কিমান পাৰ্চেণ্টেজত ছোৱালীসকলক স্কুটিত দিয়া হ'ব আৰু কিমান পাৰ্চেণ্টেজত ল'ৰাসকলক স্কুটী দিয়া হ'ব এনেও মই কেইদিনমান আগত এটা ভিডিঅ' আপলোড দিছিলোঁ আপোনালোকে কৈছিলে এই ভিডিঅ'টো ফেক হয় যোৱা বছৰৰ ভিডিঅ' হয় সেইবাবে তাৰ কথা মই আপোনালোকক এই ভিডিঅ'খিনি আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে ইয়াত চাওক আমাৰ

দুশ ঊনাষাঠি কোটি টকা মঞ্জুৰ কৰিছো যাৰ জৰিয়তে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে ষাঠি নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে একোখনকৈ স্থূটি লাভ কৰিব আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাতে যিসকলে পয়সত্তৰ শতাংশ ল'ৰাই নম্বৰ পাইছিলে তেওঁলোকেও এখন স্থূটি লাভ কৰিব এই স্থুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব নিবিদা অনুসৰি হিৰো কোম্পেনীৰ স্থুটি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বছৰ লাভ কৰিব